আজিৰ দিনটোতে 1949 চনতে কে আৰ চৌধুৰী ডাঙৰীয়াই প্ৰথম ভাৰতীয় আছিল যি আইজিপি আছিল অখণ্ড অসমৰ তেতিয়াৰ প্ৰথমজন আইজিপি আছিল আজিৰ দিনটোতে তেতিয়াৰ পৰা মানে আমি পিছৰ কালছোৱাত এই অসম পুলিশ দিৱসটো আমি মনাই আহিছো এই দিৱসত এইবাৰ এটা দেখিলে আপোনালোকে এটা কিবা গৌৰৱময় এটা পেৰেড হল আজিটো পেৰেড একদম আউট অফ অৰ্ডিনাৰী পেৰেড হৈছে আজিৰ দিনটোতে আমি সুৰঞ্জনাটো লঞ্চ কৰিলো সুৰঞ্জনা হল অসম পুলিশৰ মহিলা বেণ্ড দল আৰু এই বেণ্ডটো ৰাজ্য পুলিশৰ ভিতৰত আই থিংক অসমৰ প্ৰথম ৰাজ্য য'ত এটা পূৰ্ণাংগ মহিলা পুলিশৰ বেণ্ড আছে CAPF ত আছে গতিকে এওঁলোকক আমি ট্ৰেইনিং কৰি সুন্দৰ পাৰফৰ্মেন্স আপোনালোকে নিশ্চয় দেখিছে আৰু আজিৰ দিনটোতে 1949 চনতে কে আৰ চৌধুৰী ডাঙৰীয়াই প্ৰথম ভাৰতীয় আছিল যি আইজিপি আছিল অখণ্ড অসমৰ তেতিয়াৰ প্ৰথমজন আইজিপি আছিল আজিৰ দিনটোতে তেতিয়াৰ পৰা মানে আমি পিছৰ কালছোৱাত এই অসম পুলিশ দিৱসটো আমি মনাই আহিছো এই দিৱসত এইবাৰ এটা দেখিলে আপোনালোকে এটা কিবা গৌৰৱময় এটা পেৰেড হল আজিটো পেৰেড একদম আউট অফ অৰ্ডিনাৰী পেৰেড হৈছে আজিৰ দিনটোতে আমি সুৰঞ্জনাটো লঞ্চ কৰিলো সুৰঞ্জনা হল অসম পুলিশৰ মহিলা বেণ্ড দল আৰু এই বেণ্ডটো ৰাজ্য পুলিশৰ ভিতৰত আই থিংক অসমৰ প্ৰথম ৰাজ্য য'ত এটা পূৰ্ণাংগ মহিলা পুলিশৰ বেণ্ড আছে CAPF ত আছে গতিকে এওঁলোকক আমি ট্ৰেইনিং কৰি সুন্দৰ পাৰফৰ্মেন্স আপোনালোকে নিশ্চয় দেখিছে আৰু তেওঁলোকে আগুৱাই যাব বুলি মই আশা প্ৰকাশ কৰিছো আজিৰ দিনটোতে 1949 চনতে কে আৰ চৌধুৰী ডাঙৰীয়াই প্ৰথম ভাৰতীয় আছিল যি আইজিপি আছিল অখণ্ড অসমৰ তেতিয়াৰ প্ৰথমজন আইজিপি আছিল আজিৰ দিনটোতে তেতিয়াৰ পৰা মানে আমি পিছৰ কালছোৱাত এই অসম পুলিশ দিৱসটো আমি মনাই আহিছো এই দিৱসত এইবাৰ এটা দেখিলে আপোনালোকে এটা কিবা গৌৰৱময় এটা পেৰেড হল আজিটো পেৰেড একদম আউট অফ অৰ্ডিনাৰী পেৰেড হৈছে আজিৰ দিনটোতে আমি সুৰঞ্জনাটো লঞ্চ কৰিলো সুৰঞ্জনা হল অসম পুলিশৰ মহিলা বেণ্ড দল আৰু এই বেণ্ডটো ৰাজ্য পুলিশৰ ভিতৰত আই থিংক অসমৰ প্ৰথম ৰাজ্য য'ত এটা পূৰ্ণাংগ মহিলা পুলিশৰ বেণ্ড আছে CAPF ত আছে গতিকে এওঁলোকক আমি ট্ৰেইনিং কৰি সুন্দৰ পাৰফৰ্মেন্স আপোনালোকে নিশ্চয় দেখিছে আৰু তেওঁলোকে আগুৱাই যাব বুলি মই আশা প্ৰকাশ কৰিছো আজিৰ দিনটোতে 1949 চনতে কে আৰ চৌধুৰী ডাঙৰীয়াই প্ৰথম ভাৰতীয় আছিল যি আইজিপি আছিল অখণ্ড অসমৰ তেতিয়াৰ প্ৰথমজন আইজিপি আছিল আজিৰ দিনটোতে তেতিয়াৰ পৰা মানে আমি পিছৰ কালছোৱাত এই অসম পুলিশ দিৱসটো আমি মনাই আহিছো এই দিৱসত এইবাৰ এটা দেখিলে আপোনালোকে এটা কিবা গৌৰৱময় এটা পেৰেড হল আজিটো পেৰেড একদম আউট অফ অৰ্ডিনাৰী পেৰেড হৈছে আজিৰ দিনটোতে আমি সুৰঞ্জনাটো লঞ্চ কৰিলো সুৰঞ্জনা হল অসম পুলিশৰ মহিলা বেণ্ড দল আৰু এই বেণ্ডটো ৰাজ্য পুলিশৰ ভিতৰত আই থিংক অসমৰ প্ৰথম ৰাজ্য য'ত এটা পূৰ্ণাংগ মহিলা পুলিশৰ বেণ্ড আছে CAPF ত আছে গতিকে এওঁলোকক আমি ট্ৰেইনিং কৰি সুন্দৰ পাৰফৰ্মেন্স আপোনালোকে নিশ্চয় দেখিছে আৰু তেওঁলোকে আগুৱাই যাব বুলি মই আশা প্ৰকাশ কৰিছো আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ